বন্ধু অকল মই গীতুমণিয়ে মোৰ ইউটিউব চেনেল গীতুমণি কুকিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আপোনালোকে দেখিবলৈ পাইছে ৰঙালাউ ফুল আৰু মচুৰ দাইল। আজি মই ইয়াৰে ৰেচিপি এটা বনাম, আহকচোন চাওঁ। এয়া মই ৰঙালাউ ফুলখিনি গছৰ পৰা ছিঙি আনিছোঁ, এইখিনি ধুই ল'ম। আৰু এয়া এঘণ্টা সময় মই মচুৰ দাইলখিনি তিয়াই থৈছিলোঁ, এতিয়া মিক্সিত পিচি ল'ম। এয়া মই ধুনীয়াকৈ মিক্সিত পিচি আনিলোঁ আৰু পিঁয়াজ কাটি দিছোঁ মিহি মিহিকৈ। মচুৰ দাইলটো মানে মিহিকৈ পিচিব নালাগে, অকণমান কম মিহিতে থৈ দিব লাগে, তেতিয়া খাবলৈ খুবেই ভাল লাগে। আৰু এয়া ৰঙালাউ ফুলটো মই ইয়াতে ধুনীয়াকৈ জুবুৰাই দিম, জুবুৰাই থৈ দিম গোটেইকেইটা ফুল। আৰু নিমখটো মই পিছতে দিছোঁ, সোৱাদ অনুযায়ী নিমখটো আপোনালোকে দি ল'ব। এনেকৈ মই গোটেইকেইটা ফুল ইয়াতে জুবুৰাই থৈ দিম। মই 10 মিনিটমান সময় এনেকৈ থৈ দিম ঢাকি, যাতে নিমখৰ সোৱাদ মচুৰ দাইলৰ ৰস ইয়াতে ফুলটোৰ ভিতৰত সোমাই যায়। তাৰ কাৰণে মই এইখিনি ধুনীয়াকৈ সানি ঢাকি থৈ দিম। এতিয়া মই বনাওঁ, গৰম হৈ আছে তেল। ইয়াতে মই এটা এটা কৰি ফুল ধুনীয়াকৈ দি দিম। খাবলৈ খুবেই টেষ্টি হয়, খুব ভাল লাগে খাবলৈ। কেতিয়াবা বনাই খাই চাবচোন, খোৱা নাই যদি, আৰু খাই খোৱাবোৰেতো জানে কেনেকুৱা লাগে। বন্ধুসকল, যদি আপোনালোকে মোৰ এইটো ৰেচিপি ভাল পায় তেতিয়াহ'লে লাইক কৰি দিব। আৰু যদি মোৰ আগৰ ৰেচিপি আপোনালোকে চাই থাকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ছাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব, তেতিয়া মই আগলৈ ভিডিঅ' বনালে আপোনালোকে ন'টিফিকেশ্যনত পোনপ্ৰথমে পাই যাব। আৰু কমেণ্ট কৰি জনাব যাতে কেনেকুৱা পায় আপোনালোকে। এয়া মোৰ ৰেডি হৈ গ'ল আজিৰ ৰেচিপি, ৰঙালাউ ফুলেৰে মচুৰ দাইলৰ পকোৰা। কেনেকুৱা লাগিছে দেখিব, খাব মন গৈছেনে? ধন্যবাদ বন্ধুসকল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে, আগলৈও চাই যাব। বাই বাই।